Namaskar. Prag Digital or Bikhe Konustan out of politics solely upon Hokoluke, Swagoton Donesu. Out of politics, Amar Eneta Onustan, Zito Onustan or Zuketi, Bibino Keto Dobto Petoka, or Homia Hokolor, Lagre Teket Rasnitic Biokti Hogba, or Rasnitic Biokti Hog, Teketokolok, Ami, Notunko Sinaki Corridor, Porakuru, or Teneta Kondole, Azi Amalog of Notundilit Hongzukto Hose, Kendio Zolohompot Montaler, Usopodosto as on Bikoya. Sir, designation to Sir, Nizhe koi dibo. Gote hell Hiranya Bora sir. Sir, onusthan le apna swagatam janaisu. Prathomote jodio apna sokolue jane. Apuni bortoman ki porot odisthito hoise ki hoise ebar. Amak sokolue janibologe ki iman nangor manu noy baru. Jikine hok. Moi asolte bortoman Jolosompod Montralor jitu amar drinking water and sanitation jitu rural area diya hoy. Heitut moi Deputy Director General, বা অসমত কবলৈ গলে উপসঞ্চালক প্রধান পদত আছো বাকি কি জানি মোৰ কাৰণে কিতাপ বা কিবাৰ কাৰণে কি জানি কথা বিলাক পঢ়া হৈছে গটিকে মই কৈ দিব বিচাৰিছো যদিও স্যার এজন ইণ্ডিয়ান ষ্টেটিষ্টিকেল সার্ভিস ভাৰতীয় পৰিসংখ্যা সেৱাৰ এগৰাকী বিষয়া তথাপিও কিন্তু স্যারৰ এটা অন্য এটাহে পৰিচয় আছে সেই পৰিচয়টো হ'ল স্যার এজন হু লেখক আৰু সারে কিমান গ্রন্থ লিখিছে মই ভিডিও জানিছক এবাৰ টেবুলখন লৈ দেখুৱাই দিলোঁ অনুচৰণ আজি সারৰ লগত কথা পাতিবলৈ হা মূল বিষয়বস্তু হ'ল সারৰ এই সমূহ গ্রন্থ হেহতিয়া কৈ সারৰ এখন অতি এখন গুজুমখন গ্রন্থ তো দেখুৱা আছে চন্দ্ৰপ্ৰভাদা আইৰন লেডি অফ আসাম যিখন গ্রন্থ দেখৰ বৰ্তমানৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কিছুদিন পূৰ্বে উন্মোচন কৰিছে গতিকে এই প্ৰসংগত সারক এজন হয়তো ভাৰতীয় পৰিসংখ্যা সেৱাৰ বিষয়া হিচাপে বহুজনে জানে কিন্তু এজন লেখক হিচাপে সারে গোটেই অসমত নহয় ভাৰতবৰ্ষত বা বিশ্বত স্যাৰ কেনেকুৱা এটা পৰিচয় আছে সেই বিষয়ে আমি কথা পাতিবলৈ আহিছোঁ স্যাৰ সেই বিষয়ে কথা পাতিম তাৰ আগতে আপোনাৰ এই জাৰ্ণিটোৰ বিষয়ে অকণমান জানিব বিচাৰিছোঁ আপুনি কেতিয়া চাকৰিত যোগদান কৰিছিল আৰু কি কি পদত অধিষ্ঠিত হৈছিল দিল্লীত কেতিয়াৰ পৰা আছিল মই আচলতে চতিয়াৰ গাঁৱৰ পৰা ডাঙৰ হোৱা গাঁৱত ডাঙৰ হোৱা ল'ৰা আৰু মেট্ৰিকলৈকে মই চতিয়া হাইস্কুলত পঢ়িছিলোঁ তাৰপিছত মই কটন কলেজত পঢ়িছোঁ আপ টু ডিগ্ৰী বি এছ চি অনাৰ্ছ ষ্টেটিষ্টিক্সত আছিলে তাৰপিছত আহিলোঁ দিল্লীত পঢ়িবলৈ 1981ত আহিলোঁ দিল্লীত মই হিন্দু কলেজৰ পৰা মাষ্টাৰ ডিগ্ৰী ল'লোঁ তাৰপৰা ডিপাৰ্টমেণ্টৰ পৰা মই এম ফিল কৰিলোঁ এম ফিল কৰাৰ সময়তে মই ইণ্ডিয়ান ষ্টেটিষ্টিকেল ছাৰ্ভিচৰ পৰীক্ষা দিলোঁ লাখিলি বা আনলাখিলি কেতিয়াবা মই নিজেকে আনলাখি বুলি ভাবোঁ তাৰপিছত মই বাকীবিলাক পৰীক্ষা নিদিলোঁ আৰু আই এছ এছত প্ৰথমবাৰেই পালোঁ খুব কম বয়সতে মই সোমালোঁ চাকৰিত তেতিয়া প্ৰথম আমাৰ চাকৰিত আচলতে এছিষ্টেণ্ট ডাইৰেক্টৰ হিচাপে সোমাব লাগে এছিষ্টেণ্ট ডাইৰেক্টৰ হিচাপে জইন কৰিলোঁ প্ৰথম মোৰ প্ৰবেশনৰ পিছত প্ৰথম পোষ্টিং হ'ল বিহাৰত বিহাৰৰ পিছত নাগালেণ্ডত মোক এটা অফিচ খুলিবলৈ দিলে নাগালেণ্ডত মই অফিচ এটা খুলিলোঁ তাৰপিছত গুৱাহাটীলৈ ট্ৰেঞ্চফাৰ হ'ল গুৱাহাটীত ট্ৰেঞ্চফাৰ হোৱাৰ পিছত আকৌ মানে গুৱাহাটীত থকা অৱস্থাত মই মণিপুৰতো এটা অফিচ খুলিছিলোঁ সেইবিলাক অফিচ অফিচ খোলাৰ পিছত যেতিয়া মই দিল্লীলৈ আহিলোঁ 2003 চনত আৰু তেতিয়াৰ পৰাই দিল্লীত বিভিন্ন মন্ত্ৰালয়ত আছোঁ যিমান পাৰিছোঁ অসমৰ ৰাইজক সেৱা কৰিবলৈ চেষ্টা কৰিছোঁ ইয়াত থাকে বা ভাৰত চৰকাৰে লিখি দিয়া আছে ছাৰ ইতিমধ্যে দেখিছোঁ আপোনাৰ ইয়াত 10খন কিতাপ মোৰ চকুৰ সন্মুখত আছে আৰু মই জানিব পাৰিছোঁ ইয়াতকৈ বেছি কিতাপ আপুনি লিখিছে ইয়াৰ ভিতৰত আপোনাৰ ছাৰ প্ৰথমখন গ্ৰন্থ কি আছিলে আৰু কেতিয়া কিমান বছৰৰ আগতে লিখিছিলে মনত আছে 1980ৰ আগতেই লিখিছিলোঁ মই প্ৰথমখন অসমীয়া যোন গল্প সেইখন নাই ইয়াৰ পিছত দেই অসমীয়া ভাষাত আছিলে অসমীয়া আছিলে সেউজ জোনাক বুলি আৰু তাৰপিছত লিখিছিলোঁ মেঘৰাৰ সূৰ্য বুলি দুখন কিতাপ তাৰপিছত ইংৰাজী কিতাপ আৰম্ভ কৰিলোঁ আচলতে ইয়াত নাই আকৌ সেইখন কিতাপো নাই দেই ৰেণ্ডম থটছ বুলি সেইখন বেছ পপুলাৰ হ'ল সেইকাৰণে ভাবিলোঁ যে মোৰ কিতাপ ৰাইজে পঢ়ে আৰু বিভিন্ন ৱৰ্ল্ডত সেইখন আচলতে মই ই বুক হিচাপে পাব্লিছ কৰিছিলোঁ স্মেশ ৱৰ্ল্ড বুলি এটা হেৰি আছে পাব্লিছিং হাউচ আছে ই বুক কৰে তেওঁলোকে কেলিফৰ্ণিয়া বেছ তেওঁলোকে সেইখন কিতাপ যেতিয়া মানুহে ৰাইজে ভাল পালে তাৰপিছত মই এখন এখনকৈ কিতাপ লিখা হ'লোঁ আৰু কিতাপ লিখোঁতে লিখোঁতে এতিয়ালৈকে মই ই বুক কেতিয়াবা 190খনমানেই লিখিলোঁ তাৰপিছত হঠাৎ মোৰ এটা মানে কি মানুহৰ জীৱনত কেতিয়াবা কেতিয়াবা কিছুমান টাৰ্ণিং পইণ্ট আহে মই জাভেদ আখতাৰ চাহাবক এবাৰ মই লগ পালোঁ তেখেতৰ লগত এনেই কথা বতৰা পাতোঁ তেখেতে ক'লে আচলতে যিমানেই ই বুক নকৰা তুমি ই বুক কৰিছোঁ বুলি ক'লে মানুহজনে খুব এটা হেৰি তুমি এখন কিতাপ এটলিষ্ট দিব পৰা অৱস্থাত থাকিব লাগে হাৰ্ড কপি তেতিয়া মই আহি পেলাই তাৰপিছতহে মই হাৰ্ড কপি আৰম্ভ কৰিছোঁ হাৰ্ড কপি আৰম্ভ কৰাৰ পিছত প্ৰথম কৰিলোঁ ৰেণ্ডম থটছ বুলি সেইখন কিতাপ সেইখনৰ প্ৰথম সংকলনটো খুব সোনকালে শেষ হোৱাৰ পিছত
সেকেন্ড সংকলনটো কৰা হল এখন কিহৰ ওপৰত সেইখন আসলে মানে সেই টিটবিটছ বুলি ক'ব পাৰি মানে জীৱনত কিছুমান মানুহক লগ পাওঁ তেওঁৰ লগত কিবা এটা কথা পাতিলোঁ তেওঁৰ লগত কিবা এটা কথা পাতি সেইটোকে লিখি থলোঁ সেই তেনেকৈ তেনেকৈ সেইকাৰণে মানে 63টা চেপ্টাৰ আছে প্ৰত্যেকটোৱে ইণ্ডিপেণ্ডেণ্ট চেপ্টাৰ আৰু সেইটো বহুতে ভাবিলে সেইটো মানে ইনস্পাইৰেশ্যনেল কিতাপ আচলতে তাৰপিছত এখনৰ পিছত এখন লিখি গৈ আছোঁ তাৰপিছত যিখন চন্দ্ৰপ্ৰসাদ আইৰলেদি সেইখনলৈকে আহি গৈ ৰাইল ঘূৰি পকি কাৰণ সেইখন আচলতে প্ৰধানমন্ত্ৰীয়ে লৈছিলে আৰু লৈ পেলাই যথেষ্ট ভাল টুইট এটা কৰিছিলে তেখেতে সেই টুইটটো ইমানেই পপুলাৰ হৈছিলে যে উইদিন টু আৱাৰ্ছ 2500 মানুহে আকৌ ৰিটুইট কৰিছিলে বা 40,000 মানুহে চাইছিলে গতিকে সেইখনৰ লগে লগে গোটেই বস্তুটো চেঞ্জ হৈ গ'ল তাৰ আগতেও কিতাপ লিখিছিলোঁ বহুতখিনি তাৰ আগতেও মোৰ ফৰেইনতো কিতাপ বিক্ৰী হৈছিল ই বুক হিচাপে কিন্তু সেই কিতাপখনৰ পৰাই মানে গোটেই বস্তুটো চেঞ্জ হৈ গ'ল তেখেতে মোক 15 মিনিট সময় দিছিলে সেই 15 মিনিটত তেখেতে ক'লে যে যিবিলাক আনচাং হিৰো হিৰোইন আছে ইণ্ডিয়াৰ সেইবিলাকৰ বিষয়ে লিখিবলৈ তেখেতে ক'লে আৰু সেই কথাটোতে অনুপ্ৰাণিত হৈ মূলা গাভৰুৰ কিতাপখন লিখিছোঁ আৰু আগলৈও মই কনকলতাৰ কথাও ভাবিছোঁ বা তেনেকৈ অসমত বহুতখিনি মানুহে কৈছে পথৰু ঘাটৰ ওপৰত লিখিবলৈ কৈছে কিমানখিনি লিখিব পাৰোঁ ক'ব নোৱাৰোঁ মই এতিয়া অলৰেডি মোৰ 60 বছৰ হ'বলৈ গৈ আছে গতিকে যদি কিন্তু মই এটা কথা ভাবোঁ যদি মই আৰু 10 বছৰ জীয়াই থাকোঁ আৰু 10জন আনচাং হিৰোৰ ওপৰত লিখিম এটলিষ্ট যদি ভগৱানে বাকী স্বাস্থ্য পাতি ঠিকে ৰাখে আৰু বাকী এনেই তেনেকুৱা বেলেগৰ ওপৰত আকৌ আৰু আকৌ ঘূৰি নাযাওঁ তেনেকুৱা বেলেগ কিতাপ লিখিবলৈ কিন্তু মোৰ কেইখনমান কিতাপ পেণ্ডিং আছে সেই কিতাপকেইখন কমপ্লিট কৰাৰ পিছতে মই ছাৰ আহিম মই তাৰ আগতে এই দুখনৰ কিতাপৰ ওপৰতে বিশেষকৈ মই কথা পাতিব বিচাৰিছোঁ চন্দ্ৰপ্ৰভা আৰু মূলা গাভৰু ছাৰ মই দুটা কথা ছাৰ এটা কথা প্ৰধানকৈ জানিব বিচাৰিম যেতিয়া এনেকুৱা ধৰণৰ আত্মজীৱনীমূলক বা আনচাং হিৰোৰ কথা কৈছে তেনেকুৱা ধৰণৰ কিতাপবোৰ হয় এইখিনি ক্ষেত্ৰত কিতাপ এখন বাণিজ্যিকভাৱে সফল হোৱা নোহোৱাৰ বহুতখিনি মানে প্ৰশ্নবোধক আহি যায় কাৰণ হয়তো চন্দ্ৰপ্ৰভাৰ শইকীয়ানী যদিও এগৰাকী মহিয়সী নহয় অসমীয়া সমাজ জীৱনৰ বাবে তেখেতৰ অনবদ্য অৱদান আছে মূলা গাভৰুৰ কথাই নকওক কিন্তু নতুন প্ৰজন্ম হয়তো এনেকুৱা ধৰণৰ কিতাপ বা এনেকুৱা ধৰণৰ যোনসমূহ চৰিত্ৰবোৰৰ বিষয়ে জানিবলৈ আগ্ৰহী নহ'বও পাৰে বা বাণিজ্যিকভাৱে এখন কিতাপ সফল নহ'বও পাৰে সেই ৰিস্কখিনি আপুনি কেনেকৈ লৈছিলে বা কি আশা কৰিছিলে এখন কিতাপ লিখোঁতে দুটা বা তিনিটা কথা মই কৈছোঁ যেনে সেইটো কথা সঁচা কথা কাৰণ বায়'গ্ৰাফি কোনেও পঢ়িব নিবিচাৰে হয় বায়'গ্ৰাফিও পঢ়িব নিবিচাৰে টেক্সট বুকো পঢ়িব নিবিচাৰে হয় টেক্সট বুকটো কম্পালচৰি হৈ যায় মানুহে পঢ়ে এইকাৰণে চাকৰি এটা লাগে কাৰণে হয় নহ'লে মানে কোনেও পঢ়ি ভাল নাপায় ময়ো ভাল নাপাইছিলোঁ এটা সময়ত হিষ্ট্ৰীৰ ঘটনাটো তেনেকৈ হিষ্ট্ৰী বুক বুলি ক'লে মানুহে পঢ়িবলৈ টান পায় এতিয়া মূলা গাভৰুৰ যিখন কিতাপ মানে সেইখন মই আচলতে অলপ উপন্যাস টাইপৰে কৰি লিখিছিলোঁ মূলা গাভৰুৰ ওপৰতো বৰ বিশেষ হেৰি নাই মানে ডকুমেণ্টছ পাবলৈ নাই ক'ৰবাত ক'ৰবাত চেগা চৰুকীয়াকৈ অলপ অলপ আছে তাৰ বাহিৰে বেছিভাগ নাই গতিকে তেনেকুৱা এখন কিতাপ ভাবি গুণিয়ে লিখিবলগীয়া হৈছে কিছুমান কথা সত্যৰ ওপৰত কল্পনা যুগ কল্পনা মানে কাল্পনিক এটা হেৰি কৰিবলগীয়া হৈছে পটভূমি তৈয়াৰ কৰিবলগীয়া হৈছে সেই পটভূমিৰ ওপৰত বেছিকেলি লেখা হৈছে কিন্তু মূলা গাভৰুখনেই কওঁ বা চন্দ্ৰপ্ৰভা শইকীয়াৰ ওপৰত শইকীয়ানীৰ ওপৰত যিখন লিখিছোঁ সেইখনেই হওক মানুহে পঢ়ি সিমান হয়তো বেয়া নাপাব কাৰণ মই ক্ৰনলজি ফ'ল' নকৰোঁ যেনে মূলা গাভৰু মই কেছটো কৈছোঁ মূলা গাভৰু আল্টিমেটলি 1533 চনত তেখেতৰ মানে তেখেত মাৰ্টাৰ হয় শ্বহীদ হয় কিন্তু তাৰ আগৰখিনি কাহিনী বৰ বিশেষ পোৱা নাযায় কিতাপত তেওঁক এগৰাকী লেডি হিচাপে ৰখা হৈছে মানে কি সাধাৰণ মানুহ হিচাপে সাধাৰণ ৰাজকুমাৰী এজনী যেনেকৈ অলপ কোমল ৰাজকুমাৰী এজনী কেনেকৈ টাফ হ'ল বা তেওঁৰ জীৱনত কি আহিল কি নাহিল গোটেই বস্তুখিনি লেখা হৈছে তাতে কিছুমান বস্তু আছে যেনে টনখাম বুলি এটা কেৰেক্টাৰ আছে কেৰেক্টাৰ নহয় আৰু এওঁৰ পুতেক আৰু সেই টনখামে আচলতে গোটেই ইমানেই তেওঁ সাহসী আৰু যোদ্ধা আছিল তেওঁৰ দিনতে আটাইতকৈ বেছি অসমৰ মানে মোগলক খেদি অসমৰ সীমা কৰটোৱা নৈলৈকে বঢ়াইছিলে কিন্তু অতি দুৰ্ভাগ্যৰ কথা টনখামৰ নাম হয়তো কোনো শুনানি কাৰণ আমি হিষ্ট্ৰী পঢ়িব নিবিচাৰোঁ গতিকে মই তেওঁলোকৰ প্ৰত্যেকৰে কথাটো মই লিখিবলৈ চেষ্টা কৰিছোঁ আৰু এই কিতাপখন মূলা গাভৰুৰ কিতাপখন আচলতে অকল যে মূলা গাভৰুৰ ওপৰতে লিখিলোঁ তেনেকুৱা নহয় আৰু 2-3গৰাকী অসমৰ আইকন আছে সেই তেওঁলোকৰ ওপৰতো লিখিছোঁ প্লাছ নৰ্থ ইষ্টৰ এগৰাকী আইকনৰ ওপৰতো লিখিছোঁ ৰাণী গাইদিন তেওঁৰ ওপৰতো লিখিছোঁ এই গোটেইখিনি মিলাই পেলাই কিতাপখন হৈছে কিন্তু প্ৰত্যেকৰে লিংক আছে কাৰ লগত কি আছে কেনেকৈ লিংক আছে এতিয়া এটা মই সাধাৰণ এটা বাক্য ক'লে বুজি পাব বস্তুটো যেনে
বোলা গাবোৰে কিয় যুদ্ধ কৰিব লাগিব, কাৰণ হিষ্ট্ৰীটো তেনেকুৱা খুব কমেই হ'ব যে হাজবেণ্ড যুদ্ধত মৰাৰ পিছত তেওঁৰ পৰিবাৰে গৈ পেলাই হেংদাং লৈ বা তৰোৱাল লৈ পেলাই যুদ্ধলৈ যোৱা। তেওঁৰ কি স্বাৰ্থ আছিলে? তেওঁৰ বেছিকেলি একো স্বাৰ্থ নাছিলে, তেওঁ দেশৰ ৰক্ষা কৰিবলৈ গৈছিলে। আৰু দুই নম্বৰ যদি কোৱালে, তেওঁৰ অপৰিসীম মৰম আছিলে তেওঁৰ হাজবেণ্ডৰ প্ৰতি। এতিয়া ঘটনা হৈছে অপৰিসীম মৰমটো কেনেকৈ এক লাইনত লিখি দিলেতো নহ'ব, তেওঁ যুদ্ধ কৰিবলৈ নগ'লেহেঁতেন। গতিকে সেইটোৰ ওপৰত এটা পটভূমিৰ সৃষ্টি কৰা হৈছে। তেওঁলোকে প্ৰথম দিনাখন যিটো এজন হাজবেণ্ড আৰু ৱাইফৰ প্ৰথম ৰাতিটোৰ কথা বৰ্ণনা কৰিছে, তেওঁলোকে কি কথা পাতিলে সেইদিনা, আৰু সেইটোৱে আল্টিমেটলি ভেটি হ'লগৈ। তৰুণখামৰো বিক্ৰম যিটো বা যুদ্ধৰ কাৰণে ভয় নকৰা যিটো স্বভাৱ, সেই ৰাতিয়ে তেওঁ ডিচাইড কৰা হৈছে। মই আৰু এখন কিতাপত লিখিছিলোঁ মই, সেইটো হৈছে মই মহাভাৰতৰ পৰা ল'ৰা। মহাভাৰতত এটা কথা আছে যে যিদিনাখন কনচিভ কৰে বাচ্চা এটা, সেইদিনাখনে তেওঁৰ ভাগ্য নিৰ্ণয় হয়, আৰু সেইদিনাখনৰ যিটো পৰিৱেশত হয় সেই পৰিৱেশত আল্টিমেটলি সেই মানুহ বা মানুহজন বা ছোৱালীজনীৰ জীৱনটোত নিৰ্ভৰ কৰে। তৰুণ খাপৰো তেনেকুৱাই হৈছিলে, সেইদিনাখনেই মূলা গাবৰে আশা কৰিছিলে যে মোৰ এটা এনেকুৱা পুত্ৰ জন্ম দিয়ক যিজন পুত্ৰই কাৰো লগত নাহাৰে যাতে যুদ্ধ, আৰু সেইদিনাখনেই তেওঁ যিটো মানে প্ৰেমৰ লগে লগে সেইটো এটা মানে ভগৱানৰ ওচৰত যিটো আত্মসমৰ্পণ যে মোৰ যিজন সন্মান সন্তান জন্ম হ'ব সেই সন্তানে লৈ যাতে গোটেই অসমবাসীয়ে গৌৰৱ কৰিব পাৰে, সেইখিনি কথা কোনো কিতাপত নাপায়। মই ছাৰ এটা কথা মই তাৰ মাজতে কওঁ, আপোনাৰ এই যোনখন গ্ৰন্থ চন্দ্ৰপ্ৰভা গ্ৰন্থখন মই নিজেও পঢ়িছোঁ, আপুনি ইতিমধ্যে নিজে উল্লেখ কৰিছে ক্ৰনলজি ফ'ল' কৰা হোৱা নাই। আটাইতকৈ ডাঙৰ কথা মই এটা কথা অন্তত মই নিজে পঢ়ুৱৈ হিচাপে ক'ব পাৰোঁ যে যদি কোনোবাই পাতনিটোও পঢ়িছে তেতিয়া গ্ৰন্থখন শেষ নকৰাকৈ এৰিব নোৱাৰে। মানে খুব ধুনীয়া এখন চিনেমাৰ পটভূমিৰ দৰে এখন এটা এটা খণ্ডকৈ দেখুওৱা হৈছে। মই ব্যক্তিগতভাৱে ছাৰ বিশ্বাস কৰোঁ আপুনি যোনখিনি কৈছে গোটেই বিশ্বৰ পহুৰ মাজলৈ লৈ যাবৰ স্বাৰ্থতেই আপুনি ইংৰাজী ভাষাত গ্ৰন্থখন যিহেতু লিখিছে, গতিকে এইখিনি যদি আমি অন্য প্ৰকাৰে দৃশ্য শ্ৰাব্য মাধ্যমৰ যোগেদি চিনেমাৰ যোগেদি যদি লৈ যাব পৰা হয় এনেকুৱা ধৰণৰ কিবা আপুনি চিন্তা চৰ্চা কৰিব নেকি, যিহেতু আপোনাৰ উদ্দেশ্যটোৱে হ'ল অসমৰ যিসমূহ আনচাং হিৰো যোনসমূহ কেৰেক্টাৰ আছে তেওঁলোকক বিশ্ববাসীৰ লগত চিনাকি কৰি দিয়া, হিচাপে পাঠক হিচাপে পঢ়ুৱৈ হিচাপে আমি যিসকলক স্পৰ্শ কৰিব নোৱাৰিম আমি দৃশ্য শ্ৰাব্য মাধ্যমৰ যোগেদি তেওঁলোকৰ ওচৰলৈকে যাবগৈ পাৰিম বুলি আপুনিও হয়তো বিশ্বাস কৰে। নহয় সদায় যিকোনো বস্তু এটাই কথাই, যেনে পৃথিৱীৰ যিখিনি এখন ডাঙৰ ফিল্মৰ কথা কৈছোঁ মই, যেনে গডফাদাৰখন, গডফাদাৰখন কিমান মানুহে পঢ়িছে মই নাজানো, কিন্তু গডফাদাৰ ফিল্মখন কিন্তু বহুত মানুহে চাইছে। গতিকে ফিল্মৰ যিটো মাধ্যম বা আজিকালি অ' টি টি মাধ্যম সেইটো মানুহৰ বেছি মানুহৰ গুৰিলৈ যায়, কাৰণ সেইটোত সময় কম লাগে, তাৰ বিষয়ে এটা আইডিয়া হয়। মোক যদি এতিয়া সোধা হয় যে মোৰ আচলতে উদ্দেশ্যটো কি, মোৰ নেক্সট মানে 10 বছৰত এটলিষ্ট মোৰ এইটো উদ্দেশ্য হৈছে যে মূলা গাভৰুৰ বিষয়ে গোটেইখিনি কথা জানিব নালাগে, কিন্তু মূলা গাভৰু বুলিলে এগৰাকী মহিলা আছিলে, বিৰংগনা মহিলা আছে, গোটেই পৃথিৱীৰে অন্ততঃ অলপ মানুহে গম পাওঁ, আৰু তাৰপিছত যদি কোনোবাই জানিব খোজে তেতিয়াহ'লে বেছি কৰিব যায়। এতিয়ালৈ মূলা গাভৰুখনৰ ট্ৰাই লেংগুৱেজ মই ফিল্ম এখন বনালোঁ, মই এনেই কথা এটা কৈছোঁ, যদি ফিল্মখন ভাল হয় তেতিয়াহ'লে বিশ্বৰ কোনে কোনে যাব, আৰু তেতিয়া বহুত বস্তু কি হয় মানুহে নাজানে, কিন্তু যেতিয়াই ফিল্ম হিচাপে গৈ পেলাই পাব তেতিয়া কিন্তু বহুত মানুহে চাব, আৰু তেতিয়া মানুহৰ হিৰোইনগৰাকীৰ নামটো কি আছিলে সেইটো জানিব, হিৰোইনৰ নাম নালাগে জানিব, মই সেইটো কোনো বিচৰাও নাই। কিন্তু চন্দ্ৰপ্ৰভা শইকীয়ানী মই এটা কথা কৈছোঁ, আগতে কিমান তেখেত ফেমাছ আছিলে মই নাজানো গোটেই ভাৰতবৰ্ষত আদাৰ দেন অসমত, কিন্তু এতিয়া মই ভাবোঁ এটলিষ্ট অন্তত 10,000 মানুহে জানে চন্দ্ৰপ্ৰভা শইকীয়ানী মই আদাৰ দেন অসমীয়া মানুহ। মই তাৰ কাৰণটো কৈছোঁ মোৰ যিখন প্ৰম' আছে সেইখন কিন্তু হেৰি, সেই প্ৰম'খন কিন্তু 14,000 মানুহে চাইছে, গোটেই 14,000 মানুহে, তাৰপিছত মোৰ ব্লেছ ওৱান যিটো কথা সোধা হোৱা নাই, ব্লেছ ওৱানখন 16,000 মানুহে চাইছে, ব্লেছ ওৱানখনত গোটেই অসমৰ 1700 মানে 1800 মানৰ পৰা গোটেই ঘটনাটো লেখা হৈছে, গোটেই মানে পৰিৱেশটো অসমৰ পৰিৱেশটো সেইখনত কেনেকুৱা আছিলে সেই বস্তুটো কিন্তু 16,000 মানুহে চাইছে, 16,000 মানুহে মোৰ কিতাপ পঢ়িছে নে মই নাজানো, কিন্তু 16,000 মানুহে চাইছে। গতিকে ডেফিনেটলি ফিল্ম এখন কৰিলে সেইখনৰ যিটো ৰিচ হ'ব সেইটো ডেফিনেটলি বেছি হ'ব, আৰু মই সেইকাৰণে ভাবোঁ কোনোবাই যদি কৰিবলৈ আগবাঢ়ি আহে, কাৰণ ডেফিনেটলি মোৰ ইমান পইচা নাই যে মই ফিল্মো বনাব পাৰিম, মই চাকৰিয়াল মানুহ, কিন্তু মই তেখেতক সহায় কৰিম যিজনে বনাবলৈ আগবাঢ়ি আহে, ডেফিনেটলি দেট উইল বি এ গ্ৰেট হেল্প ফৰ দা পিপল। সময় শেষ হৈ আহিছে, মই আৰু দুটামান কথা খুব চমু চমুকৈ জানি ল'ম। ইমান এখন গধুৰ চকী আপুনি চম্ভালি থাকে, ইমান এটা গধুৰ দায়িত্ব, তাৰ মাজত আপুনি কিতাপ লিখিবলৈ সময় কেতিয়া উলিয়াইছে?
বহুতে সোধে আচলতে সময় আচলতে প্ৰত্যেকজন মানুহৰ 24 ঘণ্টাই থাকে বুলি ভাবোঁ মই কিন্তু কিছুমান মানুহক ভগৱানে যেনিবা 120 ঘণ্টা দিয়ে বুলি ভাবোঁ সেই মই যেনিবা সেই ভগৱানৰ সেই কৃতাৰ্থ পোৱা মানুহজন 120 ঘণ্টা পোৱা 120 ঘণ্টা বুলি মই ভাবোঁ প্ৰত্যেকদিনাখনে ৰাতি উমৰ টোপনি শেষ কৰি পেলাই কিতাপ লেখাত লাগো বা তেনেকৈ লাগো এতিয়াও মোৰ কম্পিউটাৰত দেখোঁ দুখন একেলগে দুখন কিতাপ আছে এখন কিতাপ আমনি লাগিলে সেইখন কিতাপ লিখোঁ সেইখন কিতাপ লিখিলে আমনি লাগিলে তাৰ মাজে মাজে ফাইলো আহি থাকে বহুতদিন আজিকালি ইলেক্ট্ৰনিক ফাইল গতিকে মই ইমিডিয়েটলি ডিচিশ্যন ল'ব লাগে গতিকে সেই ডিচিশ্যনবিলাক লওঁ বেচিকেলি ছিনিয়ৰ অফিচাৰে হাতেৰেতো একো লিখিবলগীয়া নহয় কিন্তু মই নিজে টাইপ কৰি পেলাই নিজে আপুনি কিতাপকেইখন নিজে টাইপ কৰিছে নেকি নিজে গোটেইকেইখন চব প্ৰত্যেকটো ৱৰ্ড মই নিজে টাইপ কৰা ভৱিষ্যতে আৰু ছাৰ আহিব লগা কিতাপ আপোনাৰ নেক্সট কিতাপখন ব্লেছড ওৱানৰ ছেকেণ্ড পাৰ্টটো আহিব সেইটো একেবাৰে ৰেডি আছে তাৰপিছত এখন হৈছে মিছন ইম্পচিবল বুলি এখন চিনেমা আছিলে কিন্তু মোৰ কিতাপখনৰ মিছন পচিবল SBM আৰু জল জীৱন মিছনৰ ওপৰত সেইখন মানে অফিচিয়েল কিতাপ সেইখন হয়তো ৰিটায়াৰমেণ্টৰ পিছত উলিয়াম এতিয়া উলিয়ালে অকণমান অসুবিধা হ'ব পাৰে আৰু এখন আছে হিউমিলেশ্যনৰ বস্তুটো হৈছে কি প্ৰত্যেক মানুহে যিমানে হিউমিলেট হয় নহয় সিমানে সি ওপৰলৈ যাব পাৰে যদি পজিটিভ হিচাপে লয় আৰু আমি জীৱনত প্ৰত্যেকেই হিউমিলেট হওঁ কোনোবা এটা লেভেলত কোনোবা এটা সময়ত এজ এ বাচ্ছা এটা ডাঙৰ মানুহ হিচাপে বিভিন্ন কাৰণত হিউমিলেট হ'ব পাৰে কিন্তু প্ৰত্যেকটো হিউমিলেশ্যনৰ পিছত এটা মানুহ এটা মানে উঠি আহিব পাৰে সেই হিউমিলেশ্যনৰ ওপৰতে সেই কিতাপখন সেই 3খন হোৱাৰ পিছত কনকলতাখন আহিব বুলি ভাবোঁ কনকলতা মই নামটো লিখি পেলাই 3 লাইনে লিখি থৈছোঁ এতিয়া কনকলতাখন আপুনি কনকলতাৰ মানে গহপুৰৰ যিগৰাকী বীৰাংগনা আছে তেখেতক লৈ এখন কিতাপ আহিব আকৌ যদি ভগৱানে সহায় কৰে ছাৰ অশেষ ধন্যবাদ বহুত কথা আপোনাৰ লগত পাতিব লগা আছিলে কিন্তু সময় যিহেতু আমাৰ সীমিত গতিকে আমি আশা কৰিছোঁ আপুনি যিহেতু আৰু 6 মাহৰ পিছতে অৱসৰ ল'ব অৱসৰৰ পিছৰ আপোনাৰ সময়খিনি আৰু প্ৰডাক্টিভ হওক এতিয়ালৈকে আপুনি চৰকাৰী বান্ধোনৰ মাজত আছে এটা নিৰ্দিষ্ট গণ্ডীৰ মাজত থাকি কাম কৰিবলৈ তেতিয়া হয়তো আপোনাৰ লিখনি যোনখিনি আহিব সেইখিনিত হয়তো আৰু কিছু আমি বেলেগ ধৰণে পাম বুলি আশা কৰিব পাৰোঁ নিশ্চয় আমাক এইখিনি সময় দিয়াৰ বাবে অশেষ ধন্যবাদ ছাৰ ধন্যবাদ সকলোকে ধন্যবাদ আপোনালোকে ইমানখিনি সময় লৈছে মোৰ লগত ধন্যবাদ থেংক ইউ